নমস্কার। প্রথম আমি বর্তমান আছো বালিমৰা গাঁও পঞ্চায়েতৰ ঐতিহাসিক বুৰঞ্জী প্ৰসিদ্ধ বালিমৰা থানত। আৰু আমি বালিমৰা থানত যি বৃক্ষ আন্দোলন, বৃক্ষৰোপণ আন্দোলন 2023 আৰম্ভ হৈছে, আৰু এই আন্দোলনত আমাৰ সুদূৰ শিৱসাগৰ জিলাৰ পৰা ঔগুৰি সত্ৰৰ খতৰা সত্ৰাধিকাৰ আহিও আমাৰ মাজত সত্ৰাধিকাৰ উপস্থিত আছেই। আমি তেখেতৰ পৰা জানিবলৈ বিচাৰিছোঁ, আটা নমস্কাৰ, যিহেতু আজি পৰিৱেশটো দেখি আপুনি কেনেকৈ পাইছে বাৰু? আজি পৰিৱেশটো অতি সুন্দৰ লাগিছে, ভাল হৈছে। আমাৰ এই বুৰঞ্জী প্ৰসিদ্ধ এয়া বালিমৰা থান, আচলতে শব্দটো অপভ্ৰংগ হৈ বালিমৰা হৈছে, আচলতে বালিমৰা। আহোম ৰজাৰ ৰাজস্বৰ সিংহৰ দিনত আমাৰ খতৰা সত্ৰৰ পৰা যি ডেকা সত্ৰাধিকাৰ আহিছিল ইয়াত ধৰ্ম প্ৰচাৰ কৰিবলৈ, তেখেতক আহোম ৰজাৰ ৰোষত পৰি বন্দী হ'ল আৰু ইয়াতে বন্দী কৰি ৰাখিছিল তেখেতক প্ৰাণদণ্ড দিবৰ কাৰণে। কিন্তু গোসানী আগত বলি দিব নোৱাৰি তেখেতক হাতী, বলিয়া হাতীৰ ঠেঙত গছ পেলাই গছকাই মাৰিবৰ কাৰণে নিয়া হ'ল ইয়াৰ পৰা জয়পুৰলৈ। আৰু সেই তেতিয়াৰ পৰাই ইয়াত এই জেগাকণক বালিমৰা থান বুলি কোৱা হয়। বালিমৰা মানে বলি দিয়াটো বন্ধ কৰিলে তেতিয়াৰ পৰা, যিহেতু যিখন হেংদাঙেৰে এই খতৰা সত্ৰৰ পৰা অহা ডেকা সত্ৰাধিকাৰ ৰামদেৱ আতাক বলি দিব বিচাৰিছিল, সেই হেংদাংখনে তিনিবাৰ ঘাপ মাৰিও কাটিব নোৱাৰাত তেখেতৰ হাতীয়া গছকাই মাৰিবৰ কাৰণে আহোম ৰজাই চেষ্টা কৰিছিল। এই থানখন এটা মৰি দিচাঙৰ এই ওচৰতে থকা যিখন সুঁতি আছে, এই মৰি দিচাং বুলি কয়। এই মৰি দিচাঙৰ কিনাৰতে কালি অস্থায়ী কালী মন্দিৰ এটা আছিল তেতিয়া ৰাজেশ্বৰ সিংহৰ দিনত। কিন্তু যেতিয়াই তেখেতক ৰামদেৱ আতাক বলি দিব নোৱাৰিলে, সেই তেতিয়াৰ পৰাই এই জেগাকণক বালিমৰা থান বুলি কোৱা হয়। বালিমৰা মানে বলি বন্ধ কৰিলে, সেইদিনাখনৰ পৰা বলি দিয়া কাৰ্য বন্ধ কৰিলে। আৰু এই গোটেই মাটিকণ, ইয়াত যিমান মাটি আছিল আমাৰ সত্ৰৰ নামত সত্ৰ পৰিচালনা কৰিবৰ কাৰণে সত্ৰক দায়িত্ব দিলে। আৰু তাৰপিছত সত্ৰই যেতিয়া ব্ৰিটিছ পিৰিয়ড আহিলে, ব্ৰিটিছ পিৰিয়ডৰ পিছত যেতিয়া দেশ স্বাধীন হ'ল, স্বাধীন হোৱাৰ পিছত আমাৰ যেতিয়া চাহ বাগান, তাপমান ইত্যাদি খুলিবলৈ ল'লে, এই চাহ বাগানখন খুলিবলৈ ল'লে যিজন স্বত্বাধিকাৰী মাৰোৱাৰী মানুহ আছিল, তেখেতে মাৰোৱাৰী ব্যক্তি, তেখেতে ইয়াত বাগানৰ কাৰণে গছ চছ হাবি জংঘল ভঙাই বাগান খুলিবলৈ লওঁতে বহুত ঘটনা ঘটিবলৈ ধৰিলে। লেবাৰো দুই চাৰিজন মৃত্যুমুখত পৰিলে। তেতিয়া ওচৰৰ স্থানীয় ৰাইজক কাষ চপাত তেতিয়া ক'লে যে এই মাটিকণৰ গৰাকী ঔগুৰি সত্ৰ, গতিকে আপোনালোকে ঔগুৰি সত্ৰলৈ যাওক, যদি তেওঁ ঔগুৰি সত্ৰই যদি কিবা কয় বা দিয়ে, দান দিয়ে, তেতিয়াহ'লে ল'ব পাৰিব। তেতিয়া আমাৰ ঔগুৰি সত্ৰলৈ গ'ল। ঔগুৰি সত্ৰত তেখেতে অনুমতি বিচাৰিলে যে মই সেয়াত বাগান খুলিবলৈ লৈছোঁ আৰু বাগানৰ মোৰ ট্ৰেক্টৰো বেয়া হয়, লেবাৰো ভয় খায়, লেবাৰো দুই চাৰিজন ঢুকাইছে, গতিকে কি কৰিলে ভাল হ'ব? তেতিয়া আমাৰ যিজন সত্ৰাধিকাৰ আছিল ঘনকান্ত গোস্বামী, তেখেতে বাগান খুলিবলৈ বোলে কিনাৰলৈকে খোলক, আপোনালোকে যিমানলৈকে পাৰে খোলক, বাকীচোৱা আমাৰ থান হিচাপে এৰি দিয়ক, যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক। তেতিয়া তেখেতে প্ৰস্তাৱ এটা আগবঢ়াইছিলে, তাত বোলে মই মন্দিৰ এটা বনাই দিওঁ বুলি ভাবিছোঁ তেনেকুৱা দেখে। তেতিয়া আমাৰ দেউতা সত্ৰাধিকাৰে ক'লে যে তাত কালী মূৰ্তি বা কালী থান বা দুৰ্গা থান নাপাতি বিষ্ণুৰ উপাসনাৰ কেন্দ্ৰ এটা তাত মন্দিৰ এটা বনাব পাৰে। তেতিয়া এই বাগানৰ মালিক তেখেত মাৰোৱাৰী মানুহ আছিল, তেখেতে ক'লে যে মই শিৱ মন্দিৰ এটাকে বনাম। তেতিয়া আপুনি যেতিয়া ক'লে বিষ্ণু মন্দিৰ, মই দুই ভাগেকৈ বনাই দিম, শিৱ আৰু বিষ্ণু দৌল দুটা বনাই দিলে। তেখেতে তেতিয়াৰ পৰা এই ধৰক স্থায়ী হিচাপে এই আজি বালিমৰা থান আজি বিখ্যাত হৈ পৰিছে। ধন্যবাদ ধন্যবাদ। যিহেতু আপুনি সুদূৰ শিৱসাগৰ নাজিৰাৰ পৰা উপস্থিত হৈছেহি, এই ক্ষেত্ৰত আমি বালিমৰাৰ যিহেতু এই আজি বৃক্ষৰোপণত জড়িত হৈ আছোঁ, নাহৰগুটিয়াৰ সমূহ ৰাইজৰ হৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি অশেষ সময়ে ইয়াত আহি ইয়াত উপস্থিত হোৱাৰ কাৰণে, আমাক দেখা দিয়াৰ কাৰণে। এই ক্ষেত্ৰত আজিৰ পৰিৱেশটো, বৃক্ষৰোপণৰ পৰিৱেশটোত আপুনি যিটো দেখা পাইছে, যিহেতু আপুনি এই বিধায়ক পঞ্চায়তৰ
প্ৰেচিডেণ্ট হওক ছেক্ৰেটাৰী হওক সকলক কিবা আপুনি ধন্যবাদ সূচক কিবা এটা বাণী কৰিব নেকি? এতিয়া আমাৰ আজি যিটো বৃক্ষৰোপণ আঁচনি গ্ৰহণ কৰিলে ইয়াত উপস্থিত হোৱা আমাৰ বিধায়কৰ ভাতৃ তেখেতক লগ পাইছোঁ, পঞ্চায়তৰ প্ৰেচিডেণ্ট তেখেতক লগ পাইছোঁ, আৰু পি এ চি বি ডি অ' তেখেতক লগ পালোঁ, তাৰপিছত আৰু এজন আছিল তেখেতৰ নাম কি আছিল পঞ্চায়তৰ ছেক্ৰেটাৰী আৰু প্ৰেচিডেণ্ট দুয়োগৰাকীয়ে পাইছোঁ, আৰু লগতে এই আত্মসহায়ক গোটৰো মহিলা কিছু আহিছে আৰু লগতে এই জব কাৰ্ডৰো আহিছে। এতিয়া সকলোকে দেখি শুনি বৰ ভাল লাগিছে, মনটো বৰ ভাল লাগিছে আৰু বৃক্ষৰোপণ যে আমি কৰিব লাগে, বৃক্ষনো আমাক কি কাৰণ প্ৰয়োজন? আমাৰ উদ্ভিদ জগতৰ লগত প্ৰাণী জগত সদায় জড়িত, উদ্ভিদ নাথাকিলে আমি প্ৰাণীবিলাক জীয়াই নাথাকিম, কিন্তু দিনে দিনে উদ্ভিদৰ সংখ্যাটো কমি আহিছে। আমি আজি এই পৰি থকা চৰকাৰী মাটিসমূহত মঠ মন্দিৰ থকা ঠাইসমূহত যদি আমি বৃক্ষৰোপণ কৰোঁ তেতিয়াহ'লে ভৱিষ্যত প্ৰজন্মৰ কাৰণে অতি জলবায়ুটোৰ কাৰণে ভৱিষ্যত প্ৰজন্মৰ প্ৰজন্মৰ কাৰণে যি আমাৰ জলবায়ু লাগে আৰু যি পৰিৱেশ লাগে এই পৰিৱেশটো অতি সুন্দৰ হৈ উঠিব। আজি যিখিনি বৃক্ষৰোপণ কৰা হ'ল আপোনাৰ সমূহ ৰাইজক লগতে বিভাগীয় কৰ্তৃপক্ষক যি এতিয়া পি আই চিৰ ফালৰ পৰা যি পানী অলপমান যোগান দিয়ে আৰু বাকীবিলাকেও ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বা আমাৰ চৰকাৰৰ ফালৰ পৰাও যদি ইয়াত গছপুলিবিলাকক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে যদি ফেঞ্চিঙৰ ব্যৱস্থা এটা কৰি দিয়ে তেতিয়াহ'লে গছপুলিবিলাক জি থাকিব আৰু সপ্তাহত দুবাৰকৈ যদি পানীও দিয়ে তেতিয়াও জি থাকিব, জীৱ জন্তু সোমাব নালাগিব, তেতিয়া সুন্দৰ হৈ থাকিব। গতিকে এইখিনি ৰক্ষণাবেক্ষণ দিয়াৰ দায়িত্বটো সমূহ ৰাইজৰ। ঠিক আছে, ইয়াকে ক'লোঁ, ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আৰু লগতে আমাৰ কৃষ্ণ হাজৰিকা অতি মোৰ মৰমৰ কৃষ্ণ হাজৰিকালৈ বহুত বহুত ধন্যবাদ আৰু মৰম যাচিলোঁ, আৰু লগতে আমাৰ পঞ্চায়তৰ প্ৰেচিডেণ্ট তেখেতক অ' বি চি মৰ্চাৰ তেখেতকো বহুত ধন্যবাদ যাচিলোঁ, সকলোকে ধন্যবাদ জনাইছোঁ আৰু মই ইয়াকে কৈ মই সামৰণি মাৰিছোঁ। ধন্যবাদ। ইয়াতে আৰু এইখন বালিজানৰ ককাইদেউ লগ পাইছোঁ, আপুনি যিহেতু পৰিৱেশটো ৰাতিপুৱাৰ পৰাই দেখি আছে, আপুনি পৰিৱেশটো দেখাব কেনেকুৱা কৰিছে? আজি বহুত ভাল লাগিছে আৰু যিটো পুলি হৈছে এইটো বহুতৰ কাৰণে এইটো শুভ লক্ষণ। গছ থাকিলে মানুহ থাকিব, আমি এতিয়া গছখিনি সংৰক্ষণ কৰি ৰাখিব পাৰিব লাগিব। ইয়াত যাতে আমাৰ পঞ্চায়তৰ ফালৰ পৰা যাতে জব কাৰ্ডত ধৰি যাতে পুলিবিলাক সপ্তাহটোত কমেও যদি 4-5 দিনকৈ পানী দিয়ে তেতিয়াহ'লে পুলিখিনি বাচি থাকিব বুলি আশা কৰি মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। যিহেতু আৰু এজন লগ পাইছোঁ দিলীপ কাৰ্ড, আপুনি কিবা ক'ব নেকি? আপোনাৰ নিজৰ স্থানীয় ক'লে ন, আৰু এজন আমাৰ স্থানীয় কিৰণ কাইক লগ পাইছোঁ, তেখেতকো ৰাতিপুৱাৰ পৰাই বহুত চিঞৰি আছে মাইকত। আপুনি আজি পৰিৱেশটো দেখা পাই কেনেকুৱা পাইছে আৰু কি বুলি ভাবিব আপুনি আগন্তুক দিনত? মই স্থানীয় যুৱকৈ খুব সুখ অনুভৱ কৰিছোঁ যিহেতু মই বালিমোৱা গাঁৱৰ এই ভি ডি পিৰ ছেক্ৰেটাৰী হয় আৰু আমাৰ এই বৰবাম বালিমৰা এই অঞ্চলৰ আমাৰ সকলো ভি ডি পি কৰ্মী ইয়াত জড়িত হৈ আছে। মই তেখেতলোকলৈ মোৰ শুভেচ্ছা থাকিল, লগতে আমাৰ জব কাৰ্ডৰ যিসকল কৰ্মী তেখেতলোকেও খুব সুন্দৰভাৱে পুলি ৰোপণ কাৰ্যসূচীটো আগুৱাই নিছে, মই তেখেতলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনাৰ সবে যে আমাৰ ইয়াত পদধূলি পেলাই আমাৰ এই বালিমা ঠাইটো আৰু সুন্দৰ পৰিৱেশ এটা গঢ় লৈ উঠিল তাকে লৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে এষাৰ কথা ক'ম শেষত, আমাৰ প্ৰকৃতি সম্পদ হয়, এই সম্পদ আমি সদায় জীয়াই থাকিবলৈ হ'লে নিৰাময় কৰি ৰাখিবলৈ সকলোৱে এনেদৰে প্ৰতি বছৰে গছপুলি ৰোপণ কৰে যে তাকে কৈ ধন্যবাদ। যিহেতু আগন্তুক দিনত আপোনাৰ পৰা সহায় সহযোগ পাম বুলি আশা কৰিছোঁ আৰু এই ক্ষেত্ৰত আৰু আমাৰ আৰু এজন স্থানীয় বৰবাম গাঁৱৰ ৰক্ষী বাহিনীৰ লোক আছে, সুৰজদা নমস্কাৰ। যিহেতু আপোনাৰ আজি পৰিৱেশটো দেখি আপোনাৰ কেনেকুৱা লাগিছে? চৰকাৰে যিটো বৃক্ষৰোপণ আঁচনি লৈছে সেইটো মই নথৈ আনন্দিত হৈছোঁ, কাৰণ আমি প্ৰাথমিক বিদ্যালয়বিলাক পঢ়োঁতে আমাৰ শিক্ষাগুৰু কলিংগ গগৈ ছাৰ নেতৃত্বত আমি কিছুমান গছপুলি ৰোৱা অভ্যাস কৰিছিলে, সেই অভ্যাসটো আছিলে আৰু পিছত পঞ্চায়ত
সেই আমি তেনেকুৱা গছপুলি ৰোৱা হৈছিল, কিন্তু ৰক্ষণাবেক্ষণ নোহোৱাৰ কাৰণে গোটেইখিনি মানে ৰোৱা নোৰোৱা একেই হ'ল। গতিকে যিদিনাই ইয়াত গাঁত মৰা হৈছে সেইদিনাই আমি কিছুমানে আলোচনা কৰিছোঁ যে আমি ওচৰ পাঁজৰ যিখিনি আছোঁ এডাল দুডাল বাঁহ আনি ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থা এইটো কৰিব লাগিব, নহ'লে গছ গছনি ৰোৱা আৰু নোৰোৱা একেটাই কথা হ'ব। চৰকাৰে এনেকুৱা আঁচনি লৈ থাকে, হ'লেও যদি ৰাইজে সজাগতা নহয় তেনেহ'লে এই আঁচনি বহুত ফলপ্ৰসূ নহয়। ধন্যবাদ। আৰু এগৰাকী লগ পাইছোঁ কেন্দুগুৰি গাঁওৰক্ষীৰ বাহিনী আৰু মোৰ বিজুৰ দেউতাক। আপোনাৰ পৰিৱেশটো দেখি কেনেকুৱা লাগিছে? পৰিৱেশটো দেখিতো ভালে লাগিছে। মই কেন্দুগুৰি গাঁও পঞ্চায়তৰ বি ডি পি পাইছিলোঁ। হয়, এতিয়া মানে সেইফালে সেইফালে উবলৈ আহিলোঁ গছপুলিবিলাক। হয়, এতিয়া বোলে ৰাইজৰ গোটেইবিলাক ভালে আছে, খালি চৰকাৰৰ ফালৰ পৰা ফেঞ্চিং চেঞ্চিং মাৰি থ'লে আমাক গছপুলিবিলাক ৰখিব, নহ'লে বহুত দিগদাৰ হ'ব। সেইটো কাৰণে চৰকাৰে যিখিনি সুবিধা পায় আপোনালোকে কৰি দিবলৈ আপোনালোকক অনুৰোধ। ঠিক আছে, ধন্যবাদ সকলোলৈ।